হ্যালো ফ্রেন্ড, আজি আমি এইটো ভিডিঅ'ত এপিডিচিলৰ 17-2-2019ত হৈ যোৱা সহায়কৰ এক্সামৰ যি টেকনিকেলৰ কুৱেশ্যন আহিছিলে সেইখিনি চল্ভ কৰিবলৈ লৈছোঁ এইটো ভিডিঅ'ত। টেকনিকেল পাৰ্টত টোটেল 50 মাৰ্কৰ কুৱেশ্যন আহিছিলে, এইটো ভিডিঅ'ত 25টা কুৱেশ্যন চল্ভ কৰিম, নেক্সট ভিডিঅ'টোত আকৌ 25টা চল্ভ কৰিম। ইয়াৰ আগতে সহায়কৰ যি ৰিজনিং আৰু জেনেৰেল নলেজৰ কুৱেশ্যন আহিছিলে সেইখিনি অলৰেডি চেনেলত আপলোড দিয়া হৈছে, যিসকলে চোৱা নাই চেনেলৰ প্লেলিষ্টত গৈ চাই ল'ব। লগতে বাকী থকা কেইটামান মেথছ আৰু ইংলিছৰ কুৱেশ্যন কেইটামান আছিলে, সেই কুৱেশ্যনখিনি আজি ৰাতিলৈকে পাই যাব। 51ৰ পৰা 100লৈ আহিছিলে টেকনিকেলৰ কুৱেশ্যন, দ্য চিম্বল অফ ৰেজিষ্টেঞ্চ। ৰেজিষ্টেঞ্চৰ চিম্বলটো কি হয়? ৰেজিষ্টেঞ্চৰ চিম্বলটো হৈছে আৰ, ভল্টেজৰ চিম্বল হৈছে ভি, কাৰেণ্টৰ চিম্বল হৈছে আই, আৰু ৰেজিষ্টেঞ্চৰ চিম্বল হৈছে আৰ। নেক্সট, বেণ্ডিং এংগল অফ দ্য হেণ্ড্ৰন বেয়াৰ কপাৰ কণ্ডাক্টৰ ফৰ ব্ৰিটেনিয়া জইন শ্বুড বি, এইটো কাৰেক্ট এনচাৰটো হ'ব 90 ডিগ্ৰী। যিটো হাৰ্ড্ৰন বেয়াৰ কপাৰ কণ্ডাক্টৰ আছে তাৰ বেণ্ডিং এংগুলটো 90 ডিগ্ৰী হ'ব লাগে। নেক্সট, চুইচ শ্বুড বি কানেক্টেড উইথ হুইচ টাইপ অফ ৱায়াৰ। চুইচটো আমি কিহৰ লগত কানেক্ট কৰোঁ? আমি ঘৰত যিবিলাক চুইচ থাকে সেই চুইচবিলাক আমি কিহৰ লগত কানেক্ট কৰোঁ, ফেচ ৱায়াৰ নে নিউট্ৰেলৰ লগত কানেক্ট কৰোঁ? কাৰেক্ট এনচাৰটো হৈছে ফেচ। নেক্সট, দ্য ভল্টেজ চাপ্লাইড বাই ওৱান চেল অফ এ লিড এচিড বেটাৰী চেল ইজ, এইটোৰ কাৰেক্ট এনচাৰটো 1.5 ভল্ট হ'ব এপ্ৰক্সিমেটলি। ইয়াৰ ৰেঞ্জটো 1.8ৰ পৰা 2.1 ভল্ট, আৰু যিটো ইয়াৰ থিয়ৰিটিকেল ভল্টেজ এইটো 2 ভল্ট হয়। কিন্তু প্ৰিফাৰেবল এক্সামৰ কাৰণে প্ৰিফাৰেবল এনচাৰ এইটোৰ এপ্ৰক্সিমেটলি 1.5 ভল্ট হয়। দ্য কণ্ডাকশ্যন ইন এ জে এফ এফ টু টি ইজ অলৱেজ বাই দ্য, এইটো মেজৰিটিক এৰিয়াৰ কাৰণে হয়। নেক্সট, কিলো ৱাট আৱাৰ ইজ ইকুৱেল টু, এইটো 100 ৱাট আৱাৰ হয়। 1 কিলো ৱাট ইজ ইকুৱেল টু 1000 ৱাট হয়, মনত ৰাখিব 1000 ৱাট। কিবা কুৱেশ্যনত যদি ডাউট থাকে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব। পেপাৰখন মই নিজে চল্ভ কৰিছোঁ, চ' কিবা ক'ৰবাত কিবা কুৱেশ্যনত কনফিউজন হ'লে বা ডাউট থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰিব। নেক্সট, ফিউজ ইজ এ ছেফটি ডিভাইচ ইন এ চাৰ্কিট, আমি চাৰ্কিটত ফিউজ ৱায়াৰডাল কিয় ইউজ কৰোঁ? এইটো শ্বৰ্ট চাৰ্কিট নহ'বলৈ বা অভাৰলোড নহ'বলৈ। চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি, শ্বৰ্ট চাৰ্কিট এণ্ড অভাৰলোড। ইফ এ বেটাৰী ইজ নট ইউজ ফৰ লং টাইম দেন ইট শ্বুড বি কিপ্ড এট, বেটাৰী এটা যদি বহুত দিন ধৰি চাৰ্জ কৰা নহয় তেতিয়াহ'লে কি হয়, এইটো ডাউন হৈ যায়, ডিচাৰ্জ লেছ দেন 1.7। এইটো ট্ৰিকুল চাৰ্জ মানে হৈছে যেতিয়া এটা বেটাৰী অলৰেডি ফুল, বেটাৰী এটা যেতিয়া অলৰেডি ফুল চাপ্লাই থাকে মানে ফুললি চাৰ্জ থাকে, সেই বেটাৰীটোক যদি আকৌ চাৰ্জ কৰা হয় তেতিয়া এইটো ট্ৰিকুল চাৰ্জ কৰা বুলি কয়, মানে ট্ৰিকুল একশ্যন। আৰু এইটোৰ কাৰণে এফেক্টো হয়, যদি বহুত দিন ধৰি এনেকুৱা কৰি থকা যায় তেতিয়াহ'লে বেটাৰীটোৰ যিটো কেপাচিটি হয় সেইটো কেপাচিটিটো কমি যায়। নেক্সট কুৱেশ্যনটো আহিছিলে, দ্য ফিল্ড এক্সাইটেশ্যন অফ এ ছিৰিজ জেনেৰেটৰ ডিপেণ্ড পাৰ্চিয়েলি অন দ্য মেগনিটিউড অফ দ্য ফিল্ড ডিভাৰ্টাৰ, এইটো ট্ৰু হয়। ফিল্ড এক্সাইটেশ্যনটো সদায় মেগনিটিউডৰ লগত ডিপেণ্ড কৰে, যিটো ফিল্ডৰ মেগনিটিউড আছে সেইটোৰ লগত ডিপেণ্ড কৰে, চ' এইটো ট্ৰু হয়। নেক্সট, ষ্টেপ আপ ট্ৰেন্সফৰ্মাৰ ইজ ৰিকুৱাৰ্ড টু চাপ্লাই, আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ, 230 ভল্ট ইলেক্ট্ৰিক লেম্প। নেক্সট, হুইচ কালাৰ ৱায়াৰ ইজ ৰিকমেণ্ডেড ফৰ নিউট্ৰেল কানেকশ্যন এজ পাৰ আই এছ আই কোড, ইণ্ডিয়াৰ ষ্টেণ্ডাৰ্ড কোড মতে নিউট্ৰেল ৱায়াৰডালৰ কালাৰ কেনেকুৱা হ'ব লাগে, এইটো ব্লেক হ'ব লাগে।
আৰু যিডাল আৰ্থিং আছে এই আৰ্থিংডালৰ ৱায়াৰডালৰ কালাৰ গ্ৰীণ হ'ব লাগে আৰু যিটো আমি সুইচ কানেক্ট কৰোঁ মানে লাইভ ৱায়াৰডাল এইডাল ৰেড সো এইটো কুৱেশ্যনৰ এনচাৰটো হৈছে ব্লেক অপশ্যন বিটো কাৰেক্ট হয় ডিচি ব্ৰাছ ইন এ ডিচি জেনেৰেটৰ ইজ মেড অফ আমি ডিচি জেনেৰেটৰত যিটো ব্ৰাছ থাকে ডিচি জেনেৰেটৰ মানে যেতিয়া কাৰেণ্টটো কানেক্ট কৰোঁ এই ৰটৰৰ এইডাল যিটো ব্ৰাছ থাকে সেই ব্ৰাছডাল কিহেৰে বনোৱা হয় সেই ব্ৰাছডাল কিহৰ কাৰণে কিহেৰে বনোৱা হয় এইডাল কাৰ্বনেৰে বনোৱা হয় কাৰ্বনেৰে কিয় বনোৱা হয় কাৰ্বন হৈছে নিগেটিভ টেম্পাৰেচাৰ কফিচিয়েণ্ট মানে যেতিয়া নিগেটিভ টেম্পাৰেচাৰ কফিচিয়েণ্ট মানে হৈছে যেতিয়া হিট হয় হিট হ'লে টেম্পাৰেচাৰটো কমি যায় সেইটো নিগেটিভ টেম্পাৰেচাৰ কফিচিয়েণ্ট কাৰণে কাৰ্বন আমি ইউজ কৰোঁ এই কুৱেশ্যনটো যদি পাৰে চল্ভ কৰি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব এনচাৰটো 63 নম্বৰটো নেক্সট এফিচিয়েঞ্চি অফ এ ট্ৰেন্সফৰ্মাৰ ইজ মেক্সিমাম এট ৱাট ট্ৰেন্সফৰ্মাৰৰ এফিচিয়েঞ্চিটো কেতিয়া মেক্সিমাম হয় যেতিয়া কপাৰ লছ আৰু আইৰণ লছটো ইকুৱেল হয় কপাৰ লছ মানে হৈছে আই স্কুৱেৰ আৰ লছ আৰু আইৰণ লছ হৈছে হিষ্টাৰেচিছ লছ বা এডিগাৰেণ্ট লছ এইখিনি লগ হৈ আইৰণ লছ হয় এই দুটা লছ যদি ইকুৱেল হয় তেতিয়াহ'লে আমি ট্ৰেন্সফৰ্মাৰৰ এফিচিয়েঞ্চিটো মেক্সিমাম পাওঁ চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি নেক্সট কুৱেশ্যনটো হৈছে চুইচেছ আৰ ক্লাছিফাইড এজ ডেচ এছেচৰি চুইচেছটো কি হয় কি এছেচৰিজ হয় এইটো কণ্ট্ৰলিং হয় চুইচটো ইউজ কৰি আমি কণ্ট্ৰল কৰিব পাৰোঁ কেতিয়া অন কৰিব লাগে কেতিয়া অফ কৰিব লাগে নেক্সট দ্য মেল্টিং পইণ্ট অফ 60% টিন 40% লিড চল্ডাৰ ইজ এইটো 185 ডিগ্ৰী চেণ্টিগ্ৰেড হয় এনে 188 ডিগ্ৰী হ'ব লাগে এইটো কিন্তু যিহেতু 188 ডিগ্ৰী নাই ইয়াৰ ওচৰৰ ভেলুটো আছে 185 ডিগ্ৰী চেণ্টিগ্ৰেড চ' 185 ডিগ্ৰী চেণ্টিগ্ৰেড হ'ব নেক্সট দ্য কেপাচিটি অফ ট্ৰেন্সফৰ্মাৰ আৰ মিজাৰ্ড ইন এট ট্ৰেন্সফৰ্মাৰৰ কেপাচিটি কিহত মিজাৰ কৰা হয় এইটো কেভিএট কৰা হয় এ টেবুল ফেন ৰান হট এণ্ড শ্ল'লি দ্য প্ৰব্লেম মে বি ডিউ টু টেবুল ফেন এখন চলিলে কিহৰ কাৰণে গৰম হৈ উঠিছে এইটো কাৰেক্ট এনচাৰটো শ্বৰ্ট চাৰ্কিট ইন দ্য ফিল্ড ৱাইণ্ডিং এইটো কাৰণে হয় নেক্সট এ 40 ওম ৰেজিষ্টেঞ্চ ইজ কানেক্টেড টু 240 ভল্ট চাপ্লাই ফাইণ্ড দ্য ভেলু অফ কাৰেণ্টৰ ভেলুটো সুধিছে আই ইজ ইকুৱেল টু এইটো ওম স্লটো ইউজ কৰিব পাৰি আই ইজ ইকুৱেল টু ভি বাই আৰ এই ফৰ্মুলাটোত ইউজ কৰিলে ওলাই যাব ৰেজিষ্টেঞ্চৰ মানটো দিছে ভেলুটো দিছে 40 ওম আৰু ভল্টেজৰটো দিছে 240 ভল্ট জিৰ'ৰে জিৰ'ক কটা যাব আৰু ফ'ৰেৰে 24ক কিমান যাব 6 টাইমছ চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 6 এম্পিয়াৰ পাৱাৰ ডেভেলপ ইন এ আৰ্মেচাৰ অফ এ ডিচি মটৰ ইকুৱেল দ্য প্ৰডিউচ বেক ই এম এফ এইটো পাৰ্চিয়েলি ট্ৰু হয় ডিচি মটৰ যেতিয়া এটা ৰান হ'ব তেতিয়া কি হয় তাত বেক ই এম এফ প্ৰডিউচ হয় এইটো ট্ৰু হয় পাৰ্চিয়েলি নেক্সট কুৱেশ্যনটো হৈছে ওৱান মেট্ৰিক ওৱান হৰ্চ পাৱাৰ ইজুকেলটো কিমান হয় ওৱান হৰ্চ পাৱাৰ ইজুকেলটো ওৱান হৰ্চ পাৱাৰ ইজুকেলটো হৈছে 746 ৱাট নেক্সট দ্য প্ৰিন্সিপল অফ ৱৰ্কিং অফ এ ট্ৰেন্সফৰ্মাৰ ইজ ট্ৰেন্সফৰ্মাৰটো কিহৰ কি প্ৰিন্সিপলত কাম কৰে এইটো মিউচুৱেল ইণ্ডাকশ্যনত কাম কৰে মানে এটা প্ৰাইমেৰী ৱাইণ্ডিং থাকে এটা ছেকেণ্ডাৰী ৱাইণ্ডিং থাকে এইটো ফেৰাডেছ ল অফ ইণ্ডাকশ্যনৰ কাৰণে এইটো মিউচুৱেল ইণ্ডাকশ্যন হয় এইটো ৱাইণ্ডিঙৰ পৰা প্ৰাইমেৰীৰ পৰা ছেকেণ্ডাৰীলৈ ফ্লাক্স মিউচুৱেলি ইণ্ডাক্ট হৈ যায় আৰু এইটো
প্রিন্সিপলটোৱে সুধিছে, সো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি। এই কুৱেশ্যনটো যদিও পাৰে আপোনালোকে তাতে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। নেক্সট কুৱেশ্যনটো হৈছে হোৱাট টাইপ অফ ৱায়াৰ ইউ উইল চাজেষ্ট ফৰ ৱেট প্লেচ। এইটোৰ কাৰণে আমি ৱেট প্লেচৰ ৱেট বা ভিজা প্লেচত আমি কি টাইপৰ ৱায়াৰ ইউজ কৰোঁ, এইটো হৈছে লিড ছিটেড ৱায়াৰিং। অপশ্যন ডিটো ইয়াৰ কাৰেক্ট আনচাৰ হয়। সো এইটো ভিডিওত ইমানকেইটা কুৱেশ্যন আছিলে। সো নেক্সট কুৱেশ্যনকেইটা যদি লাগে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। থেংকছ ফৰ ৱাচিং।